4 আগষ্টত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কেবিনেটত গ্রহণ কৰিছিল এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত। সিদ্ধান্তটো আছিল বিদেশী ন্যায়াধীকৰণত গোৰ্খাসকলৰ বিৰুদ্ধে চলি থকা আটাইবোৰ গোচৰ প্ৰত্যাহাৰ কৰা। এতিয়াৰ পৰা বিদেশী ন্যায়াধীকৰণত গোৰ্খা নাগৰিকৰ বিৰুদ্ধে কোনো গোচৰ নচলে। এই সিদ্ধান্ত গ্ৰহণ কৰি শর্মা চৰকাৰে এক চমক দিব বিচাৰিছে। বিজেপিৰ বিৰুদ্ধে সৰ্বত্ৰ উঠা অভিযুক্ত হ'ল ধৰ্ম আৰু সম্প্ৰদায়ক লৈ ৰাজনীতি কৰা। বিজেপিয়ে কা বলবৎ কৰাৰ উদ্দেশ্য আছিল বাংলাভাষী হিন্দু ভোটাৰৰ একচেটিয়া সমৰ্থন আদায় কৰা। এতিয়া অসমত গোৰ্খাসকলৰ বিৰুদ্ধে বিদেশী ন্যায়াধীকৰণত চলি থকা গোচৰ প্ৰত্যাহাৰ কৰি নিৰ্বাচনৰ বতৰত তেওঁলোকৰ সমৰ্থন আদায় কৰাটোৱেই বিজেপিৰ প্ৰধান লক্ষ্য হৈ পৰিব পাৰে বুলি সামাজিক মাধ্যমত চৰ্চিত হৈছে। কথাৰ গুৰিলৈ গ'লে আপুনি জানিব যে গোৰ্খাসকলৰ ক্ষেত্ৰত অসম চৰকাৰে কোনো নতুন সিদ্ধান্ত গ্ৰহণ কৰা নাই। গোচৰ প্ৰত্যাহাৰ কৰাৰ যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সেয়া 1950 চনত ভাৰত আৰু নেপালৰ মাজত স্বাক্ষৰিত হোৱা এখন চুক্তিৰ আধাৰত। 1950 চনৰ 31 জুলাইত স্বাক্ষৰিত হোৱা চুক্তি অনুসৰি ভাৰতত নেপালৰ পৰা অহা যিসকল লোক আছে তেওঁলোকে ভাৰতীয় নাগৰিকত্ব লাভ কৰিব। তেওঁলোকক কোনো কাৰণতে অবৈধ বিদেশী বুলি গণ্য কৰা নহ'ব। ভাৰতত থকা এইসকল গোৰ্খা সম্প্ৰদায়ৰ লোকে এজন ভাৰতীয় নাগৰিকে লাভ কৰা সকলো অধিকাৰ লাভ কৰিব। সম্পত্তি ক্ৰয় কৰা, বেংকত পাছবুক খোলা, চৰকাৰী চাকৰি কৰা আদি অধিকাৰ লাভ কৰিলেও এই চুক্তি অনুসৰি ৰাজনৈতিক অধিকাৰ দিয়া হোৱা নাছিল। অৰ্থাৎ ভোটাধিকাৰ আৰু নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ অধিকাৰ 1950 চনত স্বাক্ষৰিত হোৱা ভাৰত নেপাল চুক্তিয়ে নেপালৰ পৰা আহি ভাৰতত বসবাস কৰা লোকসকলক দিয়া নাছিল। ঠিক একেদৰে ভাৰতীয় নাগৰিককো নেপালত বিদেশী বুলি গণ্য কৰা নহয়। ভাৰতৰ তদানীন্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু আৰু নেপালৰ তদানীন্তন ৰজাৰ মাজত হোৱা চুক্তিৰ আধাৰতে অসমৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বিদেশী ন্যায়াধীকৰণত গোৰ্খাসকলৰ বিৰুদ্ধে গোচৰ নচলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াত নতুনত্ব বুলিবলৈ একো নাই। ইয়াৰ বাবে কৃতিত্ব লাভ কৰিব নেহৰু আৰু নেপালৰ তদানীন্তন ৰজাইহে।